মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আশা কৰোঁ তোমালোক কুশলে আছা। মই আজি তোমালোকৰ বাবে আগন্তুক হাইস্কুল শিক্ষান্ত পৰীক্ষাত অসমীয়া বিষয়ৰ যিখন প্ৰশ্ন কাকত আহিব তাৰ ব্লু প্ৰিণ্টটো লৈ আহিছোঁ। আগন্তুক H.S.L.C পৰীক্ষাৰ বাবে এই ব্লু প্ৰিণ্টখন সেবাই প্ৰস্তুত কৰি উলিয়াইছে। H.S.L.C 2021ত যিখন অসমীয়া বিষয়ৰ প্ৰশ্ন কাকত আহিব এইখনৰ ওপৰত ভিত্তি কৰিয়েই প্ৰস্তুত কৰিব। এতিয়া ইয়াত তোমালোকে মন কৰা যে ইয়াত লিখা আছে নলেজ, আণ্ডাৰষ্টেণ্ডিং এণ্ড এক্সপ্ৰেছন। এইকেইটা হৈছে ভাগ। এখন প্ৰশ্ন কাকতত থাকিব লগা এই তিনিটা ভাগ আছে ইয়াত, মানে প্ৰশ্ন কাকতখনত থাকিব। আৰু ইয়াতে দিছে অ' মানে অবজেক্টিভ টাইপ, ভি আছে মানে ভেৰি শ্বৰ্ট আনচাৰ, এছ এ মানে শ্বৰ্ট আনচাৰ, এল এ মানে লং আনচাৰ। এনেকৈ প্ৰতিটো ভাগতে ভাগ কৰা আছে। এতিয়া প্ৰথম ভাগত আছে ছাত্ৰ জীৱন আৰু সমাজ সেৱা ভাৰতীয় সংস্কৃতি। এতিয়া ইয়াতে তোমালোকৰ ভেৰি শ্বৰ্ট আনচাৰ আহিব। এক নম্বৰৰ দুটা, মানে এই ব্ৰেকেটত থকাটো তোমালোকৰ প্ৰশ্নৰ সংখ্যা বুজাব আৰু ই বুজাব নম্বৰ বুজাব। এতিয়া এক নম্বৰৰ দুটা প্ৰশ্ন আহিব। সেইদৰে শ্বৰ্ট আনচাৰ তোমালোকৰ 2 নম্বৰকৈ দুটা আহিব আৰু 3 নম্বৰৰ এটা আহিব। তাৰপাছত একেবাৰে আণ্ডাৰষ্টেণ্ডিং বিভাগত আহিব তোমালোকৰ 4 নম্বৰৰ এটা। সেইদৰে মুঠ আহিব 13টা। ইয়াত আমি দেখিবলৈ পালোঁ যে তোমালোকৰ 1 নম্বৰ আহিল দুটা, 2 নম্বৰ দুটা, 3 নম্বৰৰ এটা আৰু 4 নম্বৰৰ এটা। মুঠ 2, 2, 4, 5, 6টা প্ৰশ্ন আমি পালোঁ। এই গোটেইখিনি মিলাই আমি ইয়াত ধৰা 2 নম্বৰ, ইয়াত 4 নম্বৰ, ইয়াত আমি 3 পালোঁ, ইয়াত 4 পালোঁ, মুঠ আমি 13 নম্বৰ এইদৰেই পালোঁ। তাৰপাছত দ্বিতীয় গোটটোত আহিলে তোমালোকৰ ইণ্টাৰনেটৰ তিতা মিঠা আৰু অৰুণিমা সিনহা। ইয়াত আহিছে তোমালোকৰ 1 নম্বৰ প্ৰশ্ন দুটা আহিছে ইয়াত। সেইদৰে তোমালোকৰ এই বিভাগত আহিছে শ্বৰ্ট আনচাৰ 2 নম্বৰৰ এটা আৰু 4 নম্বৰৰ এটা। তাৰপাছত ইয়াত আহিছে আমি শ্বৰ্ট আনচাৰত আহিছে এইটো 2 নম্বৰৰ দুটা আৰু আটাইখিনি লগাই আমি পালোঁ 12 নম্বৰ। সেইদৰে বৰগীত আৰু জিকিৰ। বৰগীত আৰু জিকিৰত আহিছে তোমালোকৰ ভেৰি শ্বৰ্ট আনচাৰ এটা আহিছে, 1 নম্বৰৰ এটা আৰু 2 নম্বৰৰ আহিব এটা। তাৰপাছত এইটো বিভাগত আহিছে তোমালোকৰ শ্বৰ্ট আনচাৰত আহিছে 3 নম্বৰৰ এটা আহিব আৰু 4 নম্বৰৰ এটা আহিব আৰু মুঠ নম্বৰ হ'বগৈ 10। তাৰপাছত আহিল মই অসমীয়া গোটটো। এই গোটটোত আহিব তোমালোকৰ ভেৰি শ্বৰ্ট আনচাৰ 1 নম্বৰৰ আহিলে এটা। 3 নম্বৰৰ তোমালোকৰ শ্বৰ্ট আনচাৰ আহিছে 3 নম্বৰৰ এটা আহি আৰু সেইদৰে তোমালোকৰ এই বিভাগটোত আহিব লং আনচাৰ বিভাগত আহিব তোমালোকৰ 4 নম্বৰৰ এটা। এইটো লং আনচাৰ কেটেগৰীত পৰিছে। এবাৰ আহিল 5 নম্বৰ গোটলৈ। 5 নম্বৰ গোটটোত আছে ব্যাকৰণৰ তোমালোকৰ ভেৰি শ্বৰ্ট আনচাৰ। ইয়াত আহিছে 1 নম্বৰৰ এটা। শ্বৰ্ট আনচাৰত আহিছে 2 নম্বৰৰ এটা আৰু ভেৰি শ্বৰ্ট আনচাৰ এইটো কেটেগৰীত আণ্ডাৰষ্টেণ্ডিং কেটেগৰীত আহিছে তোমালোকৰ 1 নম্বৰ 3টা আহিব আৰু 2 নম্বৰৰ এইটো শ্বৰ্ট আনচাৰত আহিব 2 নম্বৰৰ এটা। আকৌ এইটো বিভাগত আহিছে তোমালোকৰ
VSA মানে ভেৰি শৰ্ট আনসাৰ ইয়াত আহিব 1 নম্বৰৰ দুটা আৰু মুঠ হ'বগৈ 10 নম্বৰ তাৰ পাছত 6 নম্বৰ গোটত আছে ভাব সম্প্ৰসাৰণ প্ৰতিবেদন আবেদন লিখন বা আবেদন লিখন ইয়াত তোমালোকৰ আহিব লং আনসাৰ এক্সপ্ৰেছনত আহিব লং আনসাৰ 4 নম্বৰৰ এটা আহিব তাৰ পাছত তোমালোকৰ আছে ৰচনা 7 নম্বৰ গোটটোত আছে ৰচনা এই ৰচনাত তোমালোকৰ 8 নম্বৰ আহিব লং আনসাৰ 8 নম্বৰৰ এখন ৰচনা আহিব 8 নম্বৰ থাকিব তাৰ পাছত আহিছো আমি দ্ৰুত পাঠলৈ 8 নম্বৰ গোটত আছে দ্ৰুত পাঠত তোমালোকৰ ভেৰি শৰ্ট আনসাৰ এটা আহিব 1 নম্বৰৰ আৰু শৰ্ট আনসাৰ এইটো বিভাগত আমি শৰ্ট আনসাৰত আহিব 2 নম্বৰৰ দুটা আহিব আকৌ ভেৰি শৰ্ট আনসাৰ 1 নম্বৰৰ এটা আহিব আৰু শৰ্ট আনসাৰ 2 নম্বৰৰ দুটা এইদৰে ভাগ কৰি দিছে আৰু মুঠ আহিব 10 নম্বৰ তাৰ পাছত আমি দ্বিতীয় খণ্ডৰ এটো 9 নম্বৰ গোট হৈছে প্ৰাচীন ভাৰতীয় শিক্ষাত তোমালোকৰ ভেৰি শৰ্ট আনসাৰ আহিব 1 নম্বৰৰ দুটা আৰু শৰ্ট আনসাৰত 3 নম্বৰৰ এটা আকৌ আন্ডাৰষ্টেণ্ডিং বিভাগত তোমালোকৰ এটো শৰ্ট আনসাৰত 2 নম্বৰৰ দুটা আহিব মুঠ পালো আমি নম্বৰ কিমান 9 নম্বৰ এইদৰে আমি 10 নম্বৰ গোটত পাইছো কানাইৰ চাতুৰিত আমি আন্ডাৰষ্টেণ্ডিংত ভেৰি শৰ্ট আনসাৰ আহিব এটা 1 নম্বৰ এটা আহিব আৰু শৰ্ট আনসাৰ 2 নম্বৰৰ এটা আৰু ইয়াত তোমালোকৰ আছে শৰ্ট আনসাৰ মানে এক্সপ্ৰেছন বিভাগত ইয়াত আহিব তোমালোকৰ শৰ্ট আনসাৰ 3 মাৰ্কছৰ মানে 3 নম্বৰৰ দুটা আহিব আৰু মুঠ হ'বগৈ 9 নম্বৰ তাৰ পাছত আছে ব্যাকৰণ ইয়াত ব্যাকৰণ আছে ব্যাকৰণত তোমালোকৰ এটো তোমালোকৰ ভেৰি শৰ্ট আনসাৰ নলেজ বিভাগত ভেৰি শৰ্ট আনসাৰ 1 নম্বৰৰ 3টা আহিব আৰু তাৰ পাছত আন্ডাৰষ্টেণ্ডিং বিভাগত আহিব তোমালোকৰ ভেৰি শৰ্ট আনসাৰ এটো ভেৰি শৰ্ট আনসাৰ আহিব তোমালোকৰ ব্যাকৰণ বিভাগত এটা আৰু দুটা আহিব মানে 1 নম্বৰৰ দুটা আহিব আৰু হেইদৰে এক্সপ্ৰেছন বিভাগত আহিব তোমালোকৰ শৰ্ট আনসাৰত আহিব তোমালোকৰ 2 নম্বৰৰ এটা আহিব আৰু মুঠ হ'বগৈ 7 নম্বৰ আমি এতিয়া দেখিলো যে প্ৰত্যেকটো বিভাগতে মুঠ আমি নম্বৰটো চাওঁ নলেজ বিভাগত চালো আমি ইয়াত ভেৰি শৰ্ট আনসাৰ আহিছে 13 নম্বৰ আৰু শৰ্ট আনসাৰ আহিছে 17 নম্বৰ মুঠ 30 নম্বৰ আকৌ আন্ডাৰষ্টেণ্ডিং শাখাটোত ভেৰি শৰ্ট আনসাৰ আহিছে 6 নম্বৰ আৰু শৰ্ট আনসাৰ 17 নম্বৰ আৰু লং আনসাৰ 12 নম্বৰ এইখিনি গোটাই আমি কিমান পালো 35 নম্বৰ পালো হেদৰে এক্সপ্ৰেছন শাখাত আহিলে তোমালোকৰ ভেৰি শৰ্ট আনসাৰ 3 নম্বৰ শৰ্ট আনসাৰ আহিলে 16 নম্বৰ আৰু লং আনসাৰ আহিলে 16 নম্বৰ আৰু মুঠ 35 নম্বৰ আহিলে আৰু আমি গোটেই কাকতখন প্ৰশ্ন কাকতত আমি জানোৱে 100 নম্বৰ থাকে এতিয়া আমি লং আনসাৰত কিমান পাম নাম্বাৰ অফ আইটেমছ 6 মানে 6 আৰু মাৰ্কস থাকিব 28 শৰ্ট আনসাৰ নাম্বাৰ অফ আইটেমছ 22 মানে 22 মাৰ্কস থাকিব 50 ভেৰি শৰ্ট আনসাৰ নাম্বাৰ অফ আইটেমছ কিমান থাকিব 22 বা 22 আৰু মাৰ্কস থাকিব 22 বা 22 সমানে থাকিব আৰু ইয়াত ডিফিকাল্টি লেভেল ইয়াত কি কৈছে ইজি থাকিব
তোমাৰ 30% এভাৰেজ থাকিব 50% আৰু ডিফিকাল্ট কুৱেশ্যন থাকিব 20%। আৰু এইদৰেই তোমালোকৰ সেবাই মানে 2021ত আহিবলগীয়া HSLCৰ অসমীয়া প্ৰশ্ন কাকতৰ ব্লুপ্ৰিণ্টটো প্ৰস্তুত কৰিছে।